হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক মই দেখুৱাই আছোঁ কেইটামান সাঁচি পুলি সেয়া চাওক ঢাপৰ দাঁতিতেই চাৰিটা আপুনি সাঁচি পুলি দেখিবলৈ পাইছোঁ আকাশতে এজোপা বেলগ্ৰছ তাৰ দাঁতিটো সাঁচি পুলি সেইফালে যদি আপুনি যায় তেতিয়া দেখিব ইয়াতো এইবিলাক সাঁচি পুলি আছে চব ধাপে ধাপে মোৰ সাঁচি পুলি গৈ আছে এই সাঁচি পুলিকেইটা ৰুবৰ কাৰণে মোৰ বিশেষ জ্ঞানৰ প্ৰয়োজন নাই মই বিশেষ জনা মানুহ হ'ব নালাগে মাত্ৰ দেখাক দেখি কেইটামান সাঁচি পুলি ধাপে ধাপে ৰুই থ'লোঁ এটা সাঁচি পুলিত যদি মই দুহেজাৰ টকাও পাওঁ মনো কি ক্ষতি হ'ব এহেজাৰ পাওঁ দুহেজাৰ পাওঁ পাঁচশ পাওঁ সিমান পালেও মোৰ হ'ব এয়া আপুনি চাওক এই খাচী পুলিটো এই খাচী পুলিটোত মোক পাঁচ হেজাৰ টকা দিছে কিন্তু লোকচানটো হ'ল কাৰণ ঢাপতে ৰুই থোৱা আছিলে পুলিটো লাহে লাহেখিনি নিজেই ডাঙৰ হ'ল তাৰ মাজতে আকৌ এটা ৰুই দিলোঁ আকৌ দুটা খাচী পুলি ৰুই থৈছোঁ তাৰ মাজতে আকৌ এটা ৰুই দিলোঁ এই পুলিটোত যেনিবা মোক দুশ টকাই দিলে মই দুশ টকাত দিলেও মোৰ একো আপত্তি নাই কাৰণ মোৰ ঢাপটো এনেই আছিলে এনেই থকা ধাপটোতে মই কেইটামান খাচী পুলিডাল লগাই থলোঁ মই লাখ টকা পাব লাগিবই বুলি কোনো কথা নাই খাচী পুলিত লাখ টকা পায় সঁচা কথা কিন্তু ময়ো যে পাব লাগিব পাবই লাগিব পামেই তেনেকুৱা কথা নহ'বও পাৰে কাৰণ সাঁচি গছত এটা পোক ধৰিলেও মাল হ'ব বা এশ দুশ পোক লাগিলেও মাল নহ'ব পাৰে নহব পাৰে এইটো এটা প্ৰকৃতি প্ৰদত্ত বস্তু এনেকুৱা এটা কথা আছিল যে আল্লাৰ গা পৰা ইয়াৰ সৃষ্টি হৈছিল গতিকে আগৰ যিসকল সাঁচি বেপাৰী আছিল তেওঁলোকে সাঁচি গছডাল ওপৰেদি পাৰো নহৈছিল যেনেকৈ আমি চন্দন তুলসীক পবিত্ৰ জ্ঞান কৰোঁ তেনেকৈ সাঁচি গছো পবিত্ৰ বস্তু অতি পবিত্ৰ অকল টকাটোলৈ চালেই নহব ইয়াৰোপৰি আমি এই সাঁচি পুলিটো যেতিয়া ৰুই থৈছোঁ ইয়াৰ পৰা আমি গুটি পাইছোঁ পাত পাইছোঁ ছাল পাইছোঁ ইত্যাদি ইত্যাদি গতিকে আপোনাৰ বাৰীত হয়তো এডাল গছ আছে চাৰি ফুট বা পাঁচ ফুট গোলাই হৈছে আপুনি পইচা পোৱা নাই নাপাবও পাৰে কাৰণটো হ'ল ইয়াৰ উপযুক্ত মাটিত যিটো মাটি ইয়াৰ কাৰণে ছুইটেবল হয় তাতেহে ই সুন্দৰভাৱে আগবাঢ়িব আৰু আপোনাক সুন্দৰভাৱে টকা দিব আপুনি পইচা পাব নেপাবওতো পাৰে যদি আপোনাৰ জেগাডোখৰত সাঁচি গছ নায়েই সাঁচি খেতি মানুহে নকৰি বা নিজাকৈ সাঁচি গছ গজা নাই জোৰ কৰি আপুনি কেইটামান পুলি ৰুইছিলে এতিয়া ডাঙৰ হৈ গৈছে কিন্তু তাত মাল ধৰা নাই নধৰিবও পাৰে তাৰ কাৰণে আপুনি দুখ নকৰিব এনেকুৱা এটা সময় আছিল আমাৰ বাৰীটো সাঁচি গছত মাল নধৰিছিল মোৰ মনত আছে ধুনীয়াকৈ ঊনৈছশ এসত্তৰ চনৰ কথা মোৰ যেতিয়া আইতা ঢুকাইছিল আইতাক খৰি দিবৰ কাৰণে দেউতাই দুডাল সাঁচি গছ কাটিছিল আৰু সেই দুডাল গছেই থাকি গৈছিল মানে ইমানেই প্ৰকাণ্ড তাৰ গোলাইটো আপোনাৰ ছফুট সাত ফুট হ'ব কিন্তু সেইডাল গছ কাটি পেলোৱা হৈছিল কেলে কাটি পেলোৱা হৈছিলে সেইকেইজোপা গছত মাল নাছিল এজোপা গছ মই নিজেই বিকিছিলোঁ মোক খুৰাৰ বাৰী গছজোপা ইমানেই চাৰি ফুটমান গোলাই আছিল ত্ৰিছ ফুটমান ওখ আছিল কিন্তু কোনেও পইচা নিদিয়ে শেষত গৈ মই সেই গছডাল পাঁচ হাজাৰ টকাতে বিক্ৰী কৰি দিবলগীয়া কাৰণ মাল নাই কিন্তু মই যদি সেই গছডাল এতিয়ালৈ ৰাখি থ'লোহেঁতেন বা সেই গছ কেইডাল এতিয়ালৈ ৰাখি থলোঁহেঁতেন যদি গছকেইডাল মৰি নগ'লহেঁতেন সেইকেইডালত কিন্তু এতিয়া মই সাংঘাতিক ধৰণৰ পইচা পালোঁহেঁতেন বুলি অনুভৱ কৰিছোঁ গতিকে এই সাঁচি খেতি কৰিবৰ কাৰণে আপুনি ইয়াৰ ওপৰত ভিত্তি কৰি জীৱন নিৰ্বাহ কৰিব পাৰিব বুলি আপুনি আশা নকৰিব ই মাত্ৰ এটা ইঞ্চুৰেঞ্চ যেনেকৈ আমি লাইফ ইঞ্চুৰেঞ্চ কৰোঁ তেনেকৈ আপুনি ভাবি ঘৰত দহটা খাচী পুলি কিয় নলগাব যদি মাল হয় হ'ব যদি মাল নহয় কোনো কথা নাই তাৰ সাঁচি কাঠটোতো বহুত ভাল কাঠ হয় মোৰ মনতে আছে আমাৰ ঘৰত চটি লগাই থোৱা আছিল পাঁচ হাজাৰ টকাত সেই চটিটো বিক্ৰী হৈছিল কাৰণ মাল নাই বুলি কাটি তো চুটি লগাইছিলে গতিকে আমাৰ যদি কাঠৰ দৰকাৰ হয় আমি সাঁচি গছৰ তাত ব্যৱহাৰ কৰিব পাৰোঁ কাৰণ ই ওপৰৰ কাৰণে অজৰণৰ ই পানী পালে কিন্তু ধ্বংস হৈ যাব পানী নেপালে এডাল সাঁচি কাঠে আপোনাৰ যুগ যুগ যাব আপোনাৰ খেৰৰ ঘৰ গোহালি ঘৰ হাঁহ কুকুৰা গঁড়াল ইত্যাদি ইত্যাদি কামত আপুনি নিজৰ ঘৰ বনোৱা কামতো যদি প্ৰয়োজন হয় আপুনি লগাব পাৰে মাত্ৰ আমাৰ সাঁচি গছ ৰোৱাটো ভাল একো নহ'লেওতো ই এটা প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰাত সহায় কৰিব চিৰসেউজ গছ সদায় সেউজীয়াই হৈ থাকিব ই আমাৰ অক্সিজেনৰ যোগান ধৰিব গতিকে ইয়াক লৈ আমি বৰ বিশেষ বিৰক্তি পাব নালাগে কোনোবাই সুধিছে যে মোৰ সাঁচি গছডালত কেনেকৈ মাল বনাম সাঁচি গছডালত আপুনি জোৰ কৰি যদি মাল বনাবলৈ যায় তেতিয়াহ'লে আপুনি বৰ বিশেষ লাভৱান হ'ব বুলি মই নাভাবোঁ কাৰণ এই গছডালত যদি মই ঘাপ দি দিওঁ ইয়াৰ ঘাপ দিয়া এটা প্ৰচেছ আছে জখলা টাইপৰ জখলাবিলাক আপোনালোকে নিশ্চয় চিনি পাইছে জখলা টাইপত যদি ঘাপ দিয়া যায় তেতিয়া সেই ঘাপবিলাকৰ মুখে মুখে অলপ মাউল ধৰে আৰু ছমাহমানৰ ভিতৰতেই সেই গছপুলিটো বিক্ৰী কৰি দিব লাগিব কিবা এটা পাব একেবাৰে নোপোৱাতকৈ আপুনি কিবা এটা পাব কাৰণ পাঁচ ফুট গুলাইৰ এডাল কাঠ যদি আপুনি বিক্ৰী কৰে তাত পাব বৰ বেছিহে দুহেজাৰ মই নিজে বিক্ৰী কৰিছোঁ পাঁচ ফুট গুলাইৰ এজোপা গছ যদি আপোনাৰ কাটি কুটি বেপাৰীয়ে লৈ যায় তেতিয়া বৰ বেছি দুহেজাৰ বাইছকতকৈ আপুনি টকা নাপায় কিন্তু এটা সাঁচি পুলি তাতকৈ সৰু সাঁচি পুলি এটাত আপুনি দুহেজাৰ টকা পাব তেতিয়াহ'লে কিনো লোকচানটো হ'ল হেল্ল' বন্ধু নিৰাশ নহ'ব রুই থাক আমি দেখুন তেনা বহুত গাছ আমার বারী রাখি থাকি সেই ঠাইত যদি ফাঁসি গছে রাখি এডাল বেলগছে আমরা দেখায় আসো পড়ম পবিত্র বেলগছ সেই বেলগছডাল মানে এই ডালেই নয় মো এডাল হইডাল সব সইডাল এডাল মানে বেলগ রাখি থারী এই ডাল এডাল বেলগ রাখি থাকা নতুনক পুলি গজিছে এই মানে রাখি মানে তিনজোপা বেলগছ থাকবে লাগে পবিত্র গছ তিনজোপা গছ এখন বাৰীত তিনিজোপা যদি বেলগছ থাকে ভাল কথা ইয়াৰ পৰাতো মই কোনো টকা নাপাওঁ কিন্তু ইয়াৰ পৰা মই কিছুমান সুফল পাইছোঁ সেইকাৰণে মই ইয়াক ৰাখিছোঁ কেতিয়াবা তাৰ গছৰ তলতেই বিশ্বাসেই হওক বা অন্ধবিশ্বাসেই হওক এগছ চাকি জ্বলাই মই শান্তি লাভ কৰিছোঁ গতিকে থাকক এইজোপা মই ত্ৰিছদিন ৰুইছোঁ এইজোপা গছ ইজোচাজৰিকাই দিছিল এইজোপা গছ মই যেতিয়া ৰুই থৈছোঁ কিন্তু অপকার হব ই অন্তত অক্সিজেন দিব পৃথিবীর ভারসাম্য রক্ষা করব একটা সৌন্দর্যও হবো খিগটা কত গতি আপনাদের মূল ভিডিওবিল যাক মন্তব্য পড়ি আছে সেই মন্তব্যবিল বেয়া লাগা নাই ভালেই লাগিছে কারণ আপনি মন্তব্য এটা করা মানে আপনি মূল ভিডিওটো চাই চাইছে হয়তো অকনান আপনি তো কে গিয়ে কব মই বেয়া পাবলগীয়া কোনো নাই কিন্তু লওকচোন লাভৱান নহ'লেও লোকচানটো নহয় যদি আপোনালোকৰ পৰা মই ভাল কমেণ্ট পাওঁ তেতিয়াহ'লে মই আৰু নতুন ভিডিঅ' দিবৰ কাৰণে মই উৎসাহিত হ'ম দি থাকিম আপোনালোকে যদি কৈছে আপুনি একোৱেই নাজানে হয় মই একোৱেই নাজানো আপোনাৰ ধাৰণা হয়তো শুদ্ধ মই একোৱেই নাজানো কাৰণ মোৰ জানিবলগীয়া বহুত আছে কাৰণ আমি যিবিলাক কথা জানো সীমিত প্ৰত্যেকটো কথাই আমি যিবিলাক জানো সীমিত কাৰণ আমি নজনা কথাই বেছি আৰু আমাৰ জানিবৰ কাৰণে গোটেই নতুন নতুন কথা জানিবৰ কাৰণে আমি আগবাঢ়ি গৈ আছোঁ আপুনি যদি কিবা জানে কওক আপোনাৰ কথাখিনি মই মানি ল'ম অকণমানতো উপকাৰ মোৰ হ'ব গতিকে কওক টানকৈ নক'ব মিলা মিলি কৰি থাকোঁচোন এই পৃথিৱীখনত আমি থাকিম কিমান দিন মন কৰকচোন আৰুতো সত্তৰ বছৰৰ পিছত আপুনি মই বা এতিয়া থকা বস্তুবিলাক হয়তো একোৱেই নাথাকে এশ বিছৰ এশ বছৰৰ পিছত চাওকচোন শূন্য হৈ যাব এতিয়া থকা একো এটা প্ৰাণীও নাথাকে গতিকে থকা দিনকেইটা আমি মিলিজুলি থাকোঁ কিবা কৰ্ম কৰোঁ যি কৰ্মই কাৰো অপকাৰ নকৰে এইবিলাক কামকে কৰি থাকোঁচোন কাৰণ আমাক এই গছ বিষবিলাকে কেতিয়াও অন্যায় নকৰে আজি মানুহে মানুহক অন্যায় কৰে কিন্তু গছ এডালেতো আমাক কেতিয়াও অন্যায় নকৰে গছ থাকিলেহে মানুহ থাকিব এই শ্লোগান আমি সদায় শুনি আছোঁ আহক আমি সকলো বাদ দি সাঁচিপলিয়াকো ৰুম কম কৰিম আহতীয়া জেগাটো বাৰীৰ ঢাপত ৰুম এডাল ঘৰৰ পিৰালিটো ৰুম চাওঁচোন বাৰু মই নাপালেওতো মোৰ ল'ৰা ছোৱালীয়ে পইচা পাবই যদি আপোনাক এতিয়াই পইচা লাগে ততাতৈয়াকৈ লাগে তেতিয়াহ'লে আপুনি ব্যৱসায়টো চেঞ্জ কৰিব লাগিব সেইবিলাক চাওক গোটেইখন সাঁচি গছে গোটেইবিলাক সাঁচি গছে এই মানুহবিলাকেতো কান্দি কাটি থকা নাই কিয় পইচা পোৱা নাই কিয় পইচা পোৱা নাই কৰি কান্দি কাটি থকা নাই পাইছে নহয় কেতিয়াবা দেখিব চল্লিছ হাজাৰ টকা এডাল গছ বিকি দিলে মোৰ তেতিয়া চকু পুৰিলে লাভ নহ'ব নহয় যে তেওঁ চল্লিছ হাজাৰ টকা পালে মোৰ গছডালতহে নাপালোঁ তেওঁ ধৈৰ্য ধৰিলে তেওঁ পুলিটো বিকিবৰ কাৰণে ধৈৰ্য ধৰিলে ভগৱানে কৃপা কৰিলে তেওঁ পুলিটো চল্লিছ হাজাৰ টকাত বিকিলে গতিকে ময়ো মোৰ বাৰীতো এনেকুৱা গছ কৰি আছোঁ ময়ো পাম চল্লিছ হাজাৰ পাম চাৰি হেজাৰ পাম দুহেজাৰ পাম যিয়ে নাপাওঁ লাগিলে কিন্তু কৰিছোঁতো নকৰিলে যে একো নাপাব কিবা এটা কৰিবলৈ গৈ বিফল হৈছোঁ সেইটো লাজৰ কথা নহয় কিন্তু নকৰাকৈ থকাটোহে লাজৰ কথা একো নকৰাকৈ থকাটোহে লাজৰ কথা কিবা এটা কৰিবলৈ গৈ আমি সফলো হ'ব পাৰোঁ বিফলো হ'ব পাৰোঁ ফলাফল ফলদাতা বিহুৰ হাতত যিয়ে কি নহওক অসন্তুষ্ট অকণো নহ'ব মোৰ কথাকেইটা মই খুব কোমলকেই কৈছো যদি কিবা ভুল ভুলভ্রান্তি হৈছে আপোনাৰ কাৰোবাৰ যদি গাটো লাগিছে মাফ কৰি দিব থাকিমতো কে থেকে নিজৰ ভাই বন্ধু বুলিয়ে ক্ষমা কৰি দিব এই প্ৰাৰ্থনাৰে আজি ভিডিঅটি ইমানতে সামরণি লগতে লগতে মোৰ চোৱাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন করছো মোৰ মূল বিলাক মোক উৎসাহিত কৰিব ধন্যবাদ